হাই গাইজ, আজি নতুন বছৰ আপোনালোকৰ সকলোকে শুভেচ্ছা থাকিলে। আৰু আমি আজি পিকনিক বুলি আহিছোঁ ওলাই, আৰু ক'ত আহিছোঁ আপোনালোকে গম পাব। দিচাংমুখ মানে আহিছোঁ এতিয়া ফাৰ্ষ্ট টাইম, দিচাংমুখ অলপ চাই মেলি ল'ম। তাৰপিছতে আমি ইয়াৰ পৰা গৈ মানে যি ভিতৰে ভিতৰে যাব পৰা ৰাস্তা আছে আমি গৈ সৌৰাগুৰি যাম, তাতে আমি কিবা কিবি বনাই খামগৈ আৰু। এতিয়া বৰ্তমান ইয়াতে আমি আহি পাইছোঁহি দিচাংমুখত, চাওঁগৈ এতিয়া গাড়ীতে বহি আছোঁ বৰ্তমান, গাড়ীখন নামি যাম। এতিয়া চামগৈ মানুহ আহিছে আৰু বহুত মানুহ দেখিছোঁ। আমি গাড়ীখন এইটো পাৰতে থৈ গৈছোঁ, সিটো পাৰলৈ নিনোগৈ। ইয়াতে থৈ পেলাই আমি এতিয়া পাৰ হ'ম, পাৰ হৈ গৈ ইটো পাৰে চাই আহিমগৈ কি কিটো আছে ন। ঠিক আছে, আপোনালোকক দেখাই দিম ভিডিঅ'টো, শেষলৈকে চাই থাকিব। আৰু দলংখন পাৰ হ'লোঁ। পাৰ হোৱাৰ পিছতে বালিৰ ওপৰত মানে কিবা কিবি ধুনীয়াকৈ সজাই মেলি দিছে, তাৰ ভিতৰত সোমাবৰ কাৰণে আকৌ টিকট কাটিব লাগিব। টিকটটো কাটি লওঁগৈ। আৰু ধুনীয়া লাগিছে, ফটো মাৰিব পৰা ব্যৱস্থা কৰি দিছে। টিকেট কেইটা হয়? হেৰি সৰু সৰু বাচ্চাকেইটা ল'ব লাগিব, বাচ্চাকেইটা ল'ব লাগিব নালাগে দে, চাৰিটা দিয়ে। আৰু টিকট কাটি ল'বলগীয়া হৈছে 20 টকাকৈ, তাৰ ভিতৰত সোমাবলৈ হ'লে 20 টকা টিকট কাটি ল'ব লাগিব। আৰু এতিয়া আমি 4টা টিকট কাটি লৈছোঁ, তাৰপিছতে সোমাব পাৰিম তাৰ ভিতৰলৈ। আৰু কাটি লওঁ এতিয়া টিকটকেইটা, 20 টকা 20 টকা টিকট কাটি 4জন সোমাই আহিছোঁ পাৰ্কৰ ভিতৰত। এতিয়া আমি ফটো মাৰিম, ইয়াত ফটো মাৰ ধুনীয়া ধুনীয়া হেৰি বনাই থৈছে, তাত ফটো মাৰিবলৈ বুলি আহিছোঁ। ধুনীয়া লাগিছে, খালি বালিবোৰ পূৰা গৰম হৈ আছে। কি উলিয়াইছে? উলিয়াইছে তামোল, উলিয়ালে নি তামোল? অ খাই লওক খাই লওক, তামোল খাই লওক, ভাল লাগিব, খাই লওক খাই লওক। ডলফিন ধুনীয়া বনাইছে, ডলফিন ধুনীয়াকৈ বনাইছে, ডলফিন আৰু ইয়াৰ কাছও বনাই থৈছে চাইডত, বালিয়ে বনাইছে, বৰ ধুনীয়া বনাইছে। খালি হাতেৰে চুলে ভাগি যাব, সেইকাৰণে সোমাবলৈ নিদিয়ে ভিতৰলৈ। ফটো চটো মৰা হৈ গ'ল আৰু, এতিয়া আমি ইয়াৰ পৰা ওলাই যাওঁ। ওলাই গৈ পেলাই ছাঁহতে বহি লৈ পেলাই কিবা চাহ তাহ অলপ বনাই আনিছিলোঁ, তাকে খাওঁগৈ, তাতে বহি লওঁগৈ গছৰ তলত। এতিয়া আমি আহি অলপ বহি লৈছোঁ, বহি কম আৰু চাহ খাইছোঁ, গাখীৰ চাহ ঘৰৰ পৰা বনাই লৈ আনিছিলোঁ, চব ছাঁহত বহিলে চাহ খাইছোঁ। তাৰপিছতে আমি ক'লৈ যাম এতিয়া? আকৌ আজানপুৰ যাম। ইয়াৰ পিছত ইয়াত বহুত ফটো চটো মাৰিলোঁ, কিবা কিবি একো নাই চাবলগীয়া আৰু, বালিত আৰু কিবা কিবি বনাই থৈছে, তেনেকৈ জোখাই আছে ভিডিঅ'টো চাই থাকিব। চবলৈকে নতুন বছৰৰ শুভেচ্ছা থাকিলে, চবলৈকে নতুন বছৰৰ শুভেচ্ছা, সুবিধা কৰি দিয়া নতুন বছৰ। এতিয়া দিচাংমুখৰ পৰা আমি ওলাই আহিলোঁ, ওলাই আহি পেলাই এতিয়া আমি গৈ আছোঁ সৌৰাগুৰি চাপৰি। হাই গাইজ, সকলোলৈকে নতুন বছৰৰ শুভেচ্ছা থাকিলোঁ। আৰু এতিয়া ভাত খাবলৈ ভাত খাই আছোঁ, আজান পিয়লা আহিছিলোঁ, আজান পিয়লা আহিছিলোঁ পিকনিক খাবলৈ, দিচাংমুখত সোমালোঁ। এতিয়া ভালকে চাই লওক।
দিচাংমুখত চাই মেলি এতিয়া আমি আহি হৈৰাগুৰি চাপৰি পাইছোঁ। আৰু হৈৰাগুৰি চাপৰিত আমি জুই চুই ধৰি আৰম্ভ কৰিছোঁ আৰু বনাবলৈ, এয়া বনোৱা এয়া আৰম্ভ কৰিছোঁ। বাকী চাহ ভাতটো ঘৰতে বনাই লৈ অনা হৈছিলে কুকাৰত, আৰু ইয়াত মাংসটো বনোৱা হ'ব অকল। মাংসটো বনোৱাৰ কাৰণে ইয়াত যোগাৰ কৰা হৈছে, আলু চালু কাটিছে। এয়া আৰু তাত মানুহ বিশেষ নাই, মানে অলপ মানুহ কম ইয়াত। তাত যিমান মানুহ হৈছে ইয়াত সিমান মানুহ হোৱা নাই। দিচাং মানুহ দিচাংখন যিমান মানুহ হৈছে ইয়াত সিমান মানুহ নাই, ইয়াত অলপ মানুহ কম। আৰু নিয়নি পানী আৰু ভালেই লাগিছে বাৰু। আমি সেইকাৰণে তাত বনোৱা মেলা নকৰিলোঁ আৰু, ইয়ালৈকে লৈ আনিলোঁ। এতিয়া আমি কেইটা বাজিলে, তিনিটা বাজিলে। আমি এতিয়া বনাই মেলি ইয়াতে খাই বৈ ইয়াৰ পৰাই ঘৰলৈ যাম বুলি ভাবিছোঁ আৰু। আপোনালোকক ভিডিঅ'খিনি যিখিনি তাত দেখুৱাবলগীয়া ভিডিঅ'খিনি দেখাইছোঁ, আপোনালোকে চাব ভিডিঅ'। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এটা কৰিব, আৰু যিসকলে মোৰ ভিডিঅ'বোৰ ৰেগুলাৰ চায় আপোনালোকে ক'ৰ পৰা চাই নহয় আপোনালোকে কমেণ্ট এটা কৰিবচোন। কমেণ্ট এটা কৰিলে ভাল লাগে আপোনালোকক। ভিডিঅ' তেনেকৈ মই দিব পৰা নাই, মাজে মাজে দুটা এটা ভিডিঅ' দি থাকোঁ। আৰু এতিয়া চবেই ইয়াত নাচিব লাগিব, চবকে নাচিবলৈ কৈছোঁ, গান লগাম এতিয়া নাচিম আৰু চবে। নচা কিন্তু বহুত হ'ল, কিন্তু মই দিব নোৱাৰোঁ কাৰণ কপিৰাইট ক্লেইমৰ কথা আছে, আপোনালোকে জানেই। কপিৰাইট ক্লেইম লাগি যায় গানৰ ভিডিঅ'ত, নাচি থকা ভিডিঅ' যদি দি দিওঁ, সেইকাৰণে মই সেইবিলাক দিব নোৱাৰিলোঁ, কাটি দিলোঁ। আৰু এতিয়া আমি এই অকণমান একে দিছোঁ আৰু দেখাইছোঁ। খানা চানা খাই ল'লোঁ আৰু এতিয়া আমি যামগৈ আৰু, বেছি সময় নকৰোঁ। আৰু গানৰ যিবিলাক ভিডিঅ' আছিলে সেইবিলাক আপোনালোকক নেদেখালোঁ আৰু, এইবিলাক কপিৰাইট ক্লেইমত লাগি যায় কাৰণে, আপোনালোকে জানেই আৰু, সেইকাৰণে সেইবিলাক নেদেখালোঁ। আৰু এতিয়া আমি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। শেষত আপোনালোকলৈ আমাৰ এটাই অনুৰোধ, যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক। আমি দিয়া প্ৰতিটো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকলৈ আগতীয়াকৈ যাব। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে আপোনালোকলৈ থাকিলে অশেষ ধন্যবাদ। আজিৰ ভিডিঅ'টো ইমানটা সামৰিছোঁ, নতুন ভিডিঅ' এটালৈ পুনৰ আহিম আপোনালোকৰ মাজলৈ।